এবো মারপিট নহয় হে কম্পোজিবল এটো কয় ক্রাইম কন্ট্রোল প্রশ্ন আছে অজস্র প্রশ্ন মই ইয়ালো ইন্টারভিউ দিবলৈ আহিছো মোক ইন্টারোগেট কৰিবলৈ তুমি কোনহে টিভিত সেইকেইটা কথা কবলৈকে ইমানবোৰ কিতাপৰ প্ৰয়োজন নাই নহয় কিমানবাৰ কলো বোলো মোৰ ঠিকাৰ কামত লাগ নাই তেওঁ সাংবাদিকহে হ'ব বিপন্ন বিখন্ন দেহ আৰু তাৰ মাটি কালি দেৰাতিয়া হোক কালিয়া ৰাজনীতি মোৰ প্ৰেম উপায় নাই বন্ধু ইয়াকে কয় খেল সময়ৰ খেল কৰিব নোৱাৰে এটা মামুলি জাৰ্নেলিষ্ট হৈ আহিম বুলি মোৰ একো নহয় ছাৰ এনেকুৱা ৰিপৰ্টিং বহুত কৰিছো কি কৰিবি বন্ধু এয়া সময়ৰ খেল গেম অফ টাইম প্ৰতিবাৰৰ দৰে এইবাৰ কৰিব ৰাজ্যৰ বিকাশ